গেলিছে পৰিমল শুক্লবৈদ্যৰ পৰিবহণ বিভাগ। পৰিবহণ মন্ত্ৰী নহয়, এতিয়া পৰিবহণ আয়ুক্তৰ মতেহে চলিছে বিভাগৰ কাম কাজ। আজি পৰিবহণ মন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ বিভাগত চলি থকা কলা কাহিনী আমি উদঙাব বিচাৰিছো। পৰিবহণ বিভাগত এতিয়া উঠি ৰজা পহি ৰজা এইগৰাকী আদিল খান। আদিল খানে এতিয়া যি কয় তাকে হবই লাগিব বিভাগত। বিভাগটোত এতিয়া অনিয়মেই নিয়ম হৈ পৰিছে। আজি আমি স্পীড গভৰ্ণৰ প্ৰসংগত এক্সক্লুচিভ তথ্য সদৰি কৰিব বিচাৰিছো। স্পীড গভৰ্ণৰ কি? স্পীড গভৰ্ণৰ হৈছে এখন বাহনৰ গতি নিয়ন্ত্ৰক বিশেষ যন্ত্ৰ। স্পীড গভৰ্ণক লৈ কমিশন ৰাজ চলিছে নেকি পৰিবহণ ভৱনত? এইবাৰ আহোঁ আচল প্ৰসংগলৈ। উচ্চতম ন্যায়ালয়ৰ এখন বিশেষ নিৰ্দেশনা। ৰাজ্যসমূহৰ পৰিবহণ বিভাগলৈ আহিছিল এই নিৰ্দেশনা পত্ৰখন। পত্ৰখনত উল্লেখ আছে, দ্য স্কুল বাছেছ শ্বুড বি ফিটেড উইথ স্পীড গভৰ্ণৰ মেক্সিমাম স্পীড লিমিট অফ 40 কিলোমিটাৰ পাৰ আৱাৰ। এখন স্কুল বাছে প্ৰতি ঘণ্টাত 40 কিলোমিটাৰ যোৱা গতিৰোধক স্পীড গভৰ্ণৰ লগোৱাটো বাধ্যতামূলক। ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যত সুৰক্ষিত কৰাৰ বাবে এই প্ৰচেষ্টা হাতত লোৱা হৈছিল। কিন্তু উচ্চতম ন্যায়ালয়ৰ এই নিৰ্দেশনাক এতিয়া বুঢ়া আঙুলি দেখুৱাইছে পৰিমল শুক্লবৈদ্যৰ পৰিবহণ বিভাগে। 40 কিলোমিটাৰ যোৱা গতিৰ ধৰক স্পীড গভৰ্ণৰ নলগালে পৰিবহণ বিভাগে স্কুল বাছখনৰ ফিটনেছ চাৰ্টিফিকেট দিব নোৱাৰে। আমি আদিল খানক প্ৰশ্ন কৰিব বিচাৰিছোঁ, 40 কিলোমিটাৰ গতিৰ ধৰক স্পীড গভৰ্ণৰ অসমত উপলব্ধনে? যদি উপলব্ধ, কোনটো প্ৰতিষ্ঠানক আপোনাৰ বিভাগে স্পীড গভৰ্ণৰ লগাবলৈ অনুমতি প্ৰদান কৰিছে? ইয়াৰ উত্তৰ আপুনি অথবা মন্ত্ৰী পৰিমল শুক্লবৈদ্যই হয়তো দিব নোৱাৰিব। 40 কিলোমিটাৰ গতিৰ ধৰক স্পীড গভৰ্ণৰ উপলব্ধ নোহোৱাৰ বাবেই গুৱাহাটীত এতিয়া হাহাকাৰ লাগিছে। নতুনকৈ স্কুল বাছখিনি বিপদত পৰিছে একাংশ মালিক। ঘণ্টাত 40 কিলোমিটাৰ স্পীড গভৰ্ণৰ লগাব নোৱাৰাৰ বাবেই স্কুল বাছখনৰ ফিটনেছ চাৰ্টিফিকেট লাভ কৰা নাই বহু মালিকে। তাতেই হৈছে টকাৰ খেলা। এইজন কামৰূপ পৰিবহণ বিভাগৰ বিষয়া ৰফিকুল ইছলাম। এইজন বিষয়াই ঘণ্টাত 60 কিলোমিটাৰ স্পীড গভৰ্ণৰ লগোৱা স্কুল বাছক ফিটনেছ চাৰ্টিফিকেট প্ৰদান কৰিছে। আমাৰ হাতত তেনে বহু স্কুল বাছৰ তথ্য প্ৰমাণ মজুত আছে। ঘণ্টাত 60 কিলোমিটাৰ স্পীড গভৰ্ণৰ লগোৱা বাছক কেনেকৈ ৰফিকুল ইছলামে ফিটনেছ চাৰ্টিফিকেট দিলে তাৰ উত্তৰ দিব পাৰিবনে? টকাৰ বিনিময়ত ৰফিকুল ইছলামে স্কুল বাছসমূহক ফিটনেছ চাৰ্টিফিকেট দি আহিছে নেকি? আমাৰ হাতত থকা তথ্য অনুসৰি ৰাজ্যত এতিয়া ঘণ্টাত 40 কিলোমিটাৰ স্পীড গভৰ্ণৰ লগোৱা প্ৰতিষ্ঠানক এতিয়ালৈকে অনুমতিয়েই প্ৰদান কৰা নাই পৰিমল শুক্লবৈদ্যৰ পৰিবহণ বিভাগে। আদিল খানৰ আশীৰ্বাদত বহিৰাগত কেইবাটাও প্ৰতিষ্ঠানে ঘণ্টাত 60 কিলোমিটাৰ স্পীড গভৰ্ণৰ বিক্ৰীৰ অনুমতি লাভ কৰিছে ৰাজ্যত। উদাহৰণস্বৰূপে আমি 3টা প্ৰতিষ্ঠানৰ নাম উল্লেখ কৰিছোঁ। মিজো অট' গেছ প্ৰাইভেট লিমিটেড, ৰোজ মেৰ্টা অট'টেক প্ৰাইভেট লিমিটেড, মাইক্ৰ' অট'টেক প্ৰাইভেট লিমিটেড। আমাৰ হাতত থকা খবৰ অনুসৰি উক্ত 3টা প্ৰতিষ্ঠানৰ লগত নাই ঘণ্টাত 40 কিলোমিটাৰৰ স্পীড গভৰ্ণৰ। যদি 60 কিলোমিটাৰ স্পীড গভৰ্ণৰ লগোৱা প্ৰতিষ্ঠানকেইটাৰ অনুমতি নাই, তেনেহ'লে আয়ুক্ত আদিল খানে এই বহিৰাগত প্ৰতিষ্ঠানকেইটাক কেনেকৈ অনুমতি প্ৰদান কৰিছে?
কমিশনৰ অংকত স্পীড গভৰ্ণৰ স্কুল বাছত সংলগ্নৰ অনুমতি প্ৰদান কৰিছে নেকি? কাৰণ দ্বিতীয় অফিচত মেনেজ কৰিব পাৰিলেই 60 কিলোমিটাৰ স্পীড গভৰ্ণৰ লগাই স্কুল বাছৰ ফিটনেছ চাৰ্টিফিকেট লাভ কৰিব পাৰি। তেনেকৈ ফিটনেছ চাৰ্টিফিকেট লাভ কৰি বহু স্কুল বাছ গুৱাহাটী চলাচল কৰি আছে, এয়া তাৰেই প্ৰমাণ। উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশনাক গৃহাঙলি দেখুৱাই এনেকৈ এতিয়া অনিয়মকে নিয়ম বনাই লৈছে পৰিবহণ বিভাগে। অৱশ্যে এইবোৰৰ কথা ভুলকৈ নাপায় মন্ত্ৰী পৰিমল শুক্লবৈদ্যই, যাৰ সুযোগ লৈ কমিশন গোটলাত নিয়োজিত হৈ পৰিছে বহু পৰিবহণ বিষয়া। ঘণ্টাত 40 কিলোমিটাৰ স্পীড গভৰ্ণৰ উপলব্ধ নোহোৱাৰ সুযোগ লৈ পকেট গৰম কৰিছে একাংশ বিষয়াই। যিসকলে পৰিবহণ বিষয়াক সন্তুষ্ট কৰিব পৰা নাই তেওঁলোকে স্কুল বাছখন কিনি হাহাকাৰ কৰিব লগা হৈছে। এয়া মাত্ৰ পৰিবহণ বিভাগৰ এটা উদাহৰণহে, আৰু বহু আপুনি মই ঢুকি নোপোৱা খেলা এই বিভাগটোত চলি থকাৰ অভিযোগ উঠিছে। বিষয়বোৰ এবাৰ মুখ্যমন্ত্ৰীৰ দৃষ্টিগোচৰ হোৱাটো বিচাৰিছে গুৱাহাটীৰ একাংশ বাছ মালিকে। ব্যুৰো ৰিপৰ্ট, আসাম টকছ।